অহংকাৰ ৰাৱণৰো আছিলে। ৰাৱণো নিজকে খুব শক্তিশালী, খুব পূজা পাঠ কৰি খুব ভাবিলে, আৰু তাৰপিছত অহংকাৰ পৰাজয় হ'ল। তো শেষত গৈ একে কথা হ'বলৈ গৈছে। মইতো পৰামৰ্শ দিম যে ইমান অহংকাৰী হ'ব নালাগে। আজি আমাৰ কংগ্ৰেছৰ কাৰণে ৰাইজ ৰজা, কিন্তু মুখ্যমন্ত্ৰীৰ কাৰণে তেওঁ নিজে ৰজাকে ভাবে। আমি কংগ্ৰেছ দল ৰাইজক ৰজা, আমি ৰাইজৰ সেৱক, কিন্তু তেওঁ কথাই বতৰাই ভাবিছে যে তেওঁহে ৰজা, আৰু ৰজাৰ দৰে সম্পত্তি ধনী বিভিন্ন ধৰণৰ। তো সেইকাৰণে পিছত গৈ জনতা জনসাধাৰণ হ'ব, সেইটো কথা তেওঁলোকেও গম পাব। অহংকাৰ সদায় পৰাজিত হয়, সেইটোৱেতো প্ৰমাণ। আজি ৰাইজ, তেওঁলোকে মুখ্যমন্ত্ৰী বিভিন্ন সময়ত অংকৰ কথা কৈ থাকে, এতিয়া আবেগৰ কিবা গণনা আছে নেকি, জাতীয় চেতনা কিবা অংকৰ আছে নেকি, অসমৰ আইসকলৰ আশীৰ্বাদ যে আমাক দিছে তাৰ কিবা অংকৰ আছে নেকি, তেওঁলোকে অংকৰ কৰি থাকক। আমি অসমৰ মানুহে কিমান গামোচা দিছে মই তাৰে আমি আমি সকলে গণনা কৰিব পৰা নাই। অসমৰ মানুহে যে এটা জাতীয় চেতনা জাগিছে, যুৱকখিনি যে আজি তেওঁলোকৰ বাক স্বাধীনতা নাই, সেয়া লৈ যে তেওঁলোকৰ খুব প্ৰকাশ কৰিছে, তাৰ গণনা ক'ত, তাৰ অংকৰ ক'ত, সেইটো হৃদয়ৰ কথা আমি বুজি পাইছোঁ। আৰু সেইকাৰণে তেওঁলোকে অংকৰ গণি থাকক, আমি ৰাইজৰ আশীৰ্বাদ পাই থাকিম। মূল্য বৃদ্ধিকে ধৰি বিভিন্ন সমস্যাসমূহ বিৰোধী দলে উলিয়াই নিব পৰা নাই নেকি ৰাইজৰ মাজলৈ? কি ক'লে? মূল্য বৃদ্ধিকে ধৰি বিভিন্ন সমস্যা আছে অসমত, সেই সমস্যাসমূহ বিৰোধী মানে আগবঢ়াই লৈ যাব পৰা নাই নেকি জনতাৰ মাজলৈ? সময় এতিয়া আহিছেহে, এতিয়া লোকসভা নিৰ্বাচন হ'ব, এতিয়া মানুহবোৰ মুকলিকৈ নিজৰ কথাবোৰ ক'ব, যে আমাৰ মানুহে ক'ব যে আমাক OPS কিয় দিয়া নাই। যদি মুখ্যমন্ত্ৰী 1000 কোটি টকা ফ্লাইঅভাৰ বনাব পাৰে, তো আমাৰ চৰকাৰী কৰ্মচাৰীসকলক OPS কিয় দিব নোৱাৰে? আজি আমাৰ আশা কৰ্মীখিনিয়ে সুধি আছে যে আপোনালোকে, যদি আংগনবাড়ী কৰ্মীখিনিয়ে সুধি আছে যে যদি আপোনালোকে 2000 টকা দিব পাৰে, 1,00,000 দিব পাৰে, তো আমাৰ আশাকৰ্মী আৰু আংগনবাড়ী কৰ্মীখিনি কিয় 1,00,000 নবনায়? প্ৰথমতে তেওঁলোকেহে 1,00,000 হ'ব লাগে। আমাৰ তৃতীয়, আমাৰ বাগানৰ মানুহখিনি সুধি আছে যে আজি আমাৰ বিভিন্ন কাৰণত আধাৰটো নাই, আমি ৰাচন পোৱা নাই, বা বিভিন্ন আমাৰ গাঁও অঞ্চলৰ আজি ৰাচন পোৱা নাই। আজি তেওঁলোকৰ আধাৰ নথকাৰ কাৰণে এই কেন্দ্ৰ চৰকাৰৰ পৰা ৰাজ্য চৰকাৰে কি কৰিছে? আমি বহুত মানুহে ৰাচন পৰা আজি তেওঁলোকক বঞ্চিত। তো এই ধৰণৰ কথা কোনে পাতিব? এই ধৰণৰ কথা আমি পাতিছোঁ, এই ধৰণৰ কথা ৰাইজে পাতিছে, কিন্তু এই ধৰণৰ কথা আপোনালোকে BJP কোনো ব্যক্তিৰ মুখত আপোনালোকে শুনা নাপাব। হ'ব, ঠিক আছে। মই তো সবকে সন্মান কৰোঁ,